কেলে উঠি গলা ইমান সোনকালে? তুমি শুই থাকা, বাহে উঠিব লাগে, বাহে উঠিব লাগে। কি যে মানে ঘটনা এটা ঘটিলে, মই আপোনালোকক দেখাওঁ ৰব। গুড মৰ্ণিং এভৰিওৱান, জন্মাষ্টমীৰ ব্লগটো আপোনালোক সকলোৱে চালে, বিৰাটে ভাল পালে, তাৰ বাবে অশেষ ধন্যবাদ। পিছে আজি হৈছে জন্মাষ্টমীৰ পিছদিনাখন। মই ৰাতিপুৱাই শুই উঠিয়ে মুখ হাতখিনি ধুই ল'লোঁ আৰু তাৰপিছতে মই হাঁহিক অকণমান প্ৰথমে উঠাই থৈ যাওঁ পাকঘৰলৈ যোৱাৰ আগতে, কাৰণ জানেই নহয় জন্মাষ্টমীৰ আগত আচলতে হাঁহিহঁতে কেইবাদিনো বন্ধ পালে আৰু বন্ধৰ পিছত স্কুল যেতিয়া খোলে সৰু ল'ৰা ছোৱালীবিলাকে উঠিবলৈ বিৰাটেই আমনি পায়। উঠিব হৈ গ'ল মা, আজি স্কুল আছে। হাঁহিক অকণমান উঠাই থৈ গ'লোঁ আৰু তাৰপিছতে গৈ মই বেলকনিৰ দুৱাৰখন খুলি মই প্ৰথমে মোৰ গছ গছনিবিলাকক চালোঁ। ফুলগছবিলাকক চাই মোৰ বিৰাট মনটো ভাল লাগে আৰু চকুকেইটাও বিৰাট তৃপ্তি পায়। তাৰপিছত আকাশখন চাওঁ, বিৰাট ধুনীয়া হাৱা এটা মাৰি থাকে, সঁচাকৈ ভাল লাগে। যিহেতু জন্মাষ্টমী হৈ গৈছে, এতিয়া লাহেকৈ ফেষ্টিভেল ছিজনটো সোমাইছে, গতিকে বতাহতে অকণমান পূজা পূজা ভাৱ এটা মোৰ হৈছে। আপোনালোকৰ বাৰু হৈছেনে? পূজা পূজা লাগিছেনে বাৰু? বেলকনিত মই এনেধৰণে বহু দেৰি ৰৈ থাকিব পাৰোঁ। পিছে স্কুল যেতিয়া থাকে এনেকৈ বেলকনিত ৰৈ থাকিলে মোৰ কাম নচলিব, গতিকে মই পাকঘৰলৈ আহিলোঁ, প্ৰথমে এগিলাচ পানী খাই ল'লোঁ আৰু তাৰপিছতে ধুমাধুম লাগি গ'লোঁ হাঁহিৰ টিফিন বনাবলৈ। আচলতে অকণমান ঠাণ্ডা ভাত আছিলে, সেই গতিকে ভাবিলোঁ যে ভাতখিনি নষ্ট নকৰোঁ, হাঁহিৰ কাৰণে ফ্ৰাইড ৰাইচ বনাই দিওঁ। সেয়া তাই ৰাতিপুৱা খায়ো যাব পাৰিব আৰু আজি টিফিনত মই সেই ফ্ৰাইড ৰাইচে অকণমান দি দিম বুলিয়ে ভাবিছোঁ। আপোনালোকে ফ্ৰাইড ৰাইচ বনালে কি কি দিয়ে বাৰু? মই পিছে একেবাৰে চিম্পলকৈ বনাওঁ ৰাতিপুৱা সময়ত। পিঁয়াজ কাটি দিওঁ, কেতিয়াবা আলু থাকিলে আলু বাৰু ভাজি দিওঁ, অথবা কেতিয়াবা কণী এটাও ভাঙি দিওঁ, কিন্তু আজি একেবাৰে চিম্পলকৈ বনাইছোঁ। অকণমান চয়া চচ দি দিছোঁ পিঁয়াজৰ লগত যাতে ৰংটো ভাল দেখে আৰু ল'ৰা ছোৱালীবিলাকে খায়ো ভাল পায়। হাঁহিয়ে কিন্তু এনেকৈ মই টিফিনত ফ্ৰাইড ৰাইচ বনাই দিলে মানে বিৰাটেই ভাল পায় খায়। এয়া হাঁহিৰ লাঞ্চ বক্স মই পেক কৰি দিলোঁ। যোৱাকালিৰে কল দুটামান, আঙুৰ অকণমান, পায়স এটা, লাড্ডু আৰু লগতে ফ্ৰাইড ৰাইচ, এয়া হৈছে আজিৰ হাঁহিৰ লাঞ্চ বক্স ৰেডি। গুড মৰ্ণিং, গুড মৰ্ণিং। তুমি হ'লে উঠি গ'লা, বা হ'লে উঠা নাই? হা, বা উঠা নাই, তুমি উঠি গ'লা? কেলৈ উঠি গ'লা ইমান সোনকালে? তুমি শুই থাকা, বাহে উঠিব লাগে, বাহে উঠিব লাগে, তুমি শুই থাকিব লাগে, শুই থাকিব লাগে, শুই থাকা। অঁ, শুৱা শুৱা, তুমি তুমি শুই যোৱা মা। হাঁহি হাঁহি হাঁহি, 6:30 হ'ব হ'ল। হাঁহি মা, ৰ'ব ৰ'ব, নহয়, উঠা মা, উঠা উঠা মোজান, উঠা
প্লিজ কব নোৱাৰে ন, প্লিজ কলে নহব ন মা, উঠা মা জান। যেনে তেনে হাঁহিক ফুচলাই ফুচলাই উঠালোঁ আৰু আনফালে বাণীও উঠি গ'ল। তাৰ মাজতে মই গৈ পেলাই একাপ কফি বনাই আনিলোঁগৈ নিজলে। কফি কাপ খাই খাই হাঁহি বাণী দুইজনীৰ লগতে লাগি মেলি হাঁহিক উলিয়াবলৈ যেনে তেনে চেষ্টা কৰিলোঁ আৰু। ইউনিফৰ্ম পিন্ধাই ভাত খুৱাই কেতিয়া যে গাড়ীখন আহি পাই যায় একদম উৎসাহে ল'বলৈ সময় নাপাওঁ। বা যি কি নহওক এট লাষ্ট হাঁহিক পঠিয়াই দি বাই ফ্ৰেণ্ডছ, মোৰ বাছ আহি গ'ল, চি ইউ এগেইন। অ'কে বাই বাই ফ্ৰেণ্ডছ। আমি বাণীক থৈ আহোঁগৈ বাছত উঠাই আহোঁগৈ। অ' বাণী হাঁহিক, মোৰ ৰাতিপুৱা ৰাতিপুৱা ব্ৰেইনটোৱে কামেই নকৰা হৈ গৈছে চব কৰোঁতে কৰোঁতে। অ'কে বাই বাই ফ্ৰেণ্ডছ, হাঁহিক বাছত উঠাই আহোঁগৈ আৰু তাৰপিছতে ব্লগ কৰোঁ নে নকৰোঁ নাজানো, যদি মন যায় তেতিয়াহ'লে কণ্টিনিউ কৰিম, আদাৰৱাইজ ব্লগটো ইয়াতে সামৰিম। কি হ'ল ৰ'বা, ৰাম ভালকৈ লোৱা, দেখিছেনে কেনেকুৱা টনা আজোৰা, বাছত উঠাবলৈ আকৌ কাপোৰটোও সলাব লগা হৈ যায় মোৰ। তো ঠিক আছে, বাই ফ্ৰেণ্ডছ, হেল্ল' গাইজ, গুড আফটাৰনুন। আজি বতৰটো বৰ ধুনীয়া কৰিছে, একদম ধুনীয়াকৈ হাৱা মাৰি আছে আৰু হাঁহিৰো আহিব হৈছে আৰু। এতিয়া মই চাউলকেইটা ধুলোঁ, চাউলকেইটা ধুই পেলাই কুকাৰটো ৰেডি কৰি পেলাই থৈ দিছোঁ, অলপ দেৰিৰ পিছতে ভাতটো পাতি দিম। সেয়া আৰু ভাতটো অকণমান গৰমে গৰমে হাঁহিয়ে খাবলৈ পালে মানে বা তাইক খুৱাব পালে মানে ভাল লাগে। ইমান ধুনীয়া বতাহ মাৰিছে দেখিছেনে, গছজোপা দেখি গম পাইছে ন কিমান ধুনীয়া বতাহ মাৰিছে। মোৰ এইজোপা যে ফিডেল লিপজোপা ইমান ওখ হৈছে নহয়, আপোনালোকেও চাগে এনেকুৱা মন কৰিছে ন যে চাওঁতে চাওঁতে এই ফিডেল লিপজোপা ইমান বেছি ওখ হৈ গৈছে। মোৰ কেতিয়াবা ভয় লাগে যে বেছি বতাহ দিলে মানে আচলতে এইজোপা এনেকৈ এতিয়া বেকা হৈ গৈছে, এনেকৈ বেকা হৈ পেলাই কেতিয়াবা ভাঙিয়ে যাব নিচিনা লাগে, ইমান বেছি ওখ হৈ গৈছে। গ্ৰোথটো বিৰাট ভাল হৈছে, মোৰে ভোক লাগিব। মই এতিয়া অকণমান ওলাই গৈছিলোঁ দোকানলৈ, দোকান গৈ কেইটামান বস্তু আনিলোগৈ, সেইকেইটা বোলো এতিয়া ভৰাই থওঁ। ঘি নাছিলে, ডাঙৰ ঘি এটাই আনি পেলাই এইটো সৰু সৰুটোত ভৰাই থ'ব লাগিব। মই এনেকৈ আচলতে জয়ে এনেকৈ কৰে, মই তাৰপৰা চাই চাই ময়ো শিকি ল'লোঁ। এইটোত এইটোৰ পৰা উলিয়াবলৈ দিগদাৰ হয়তো, সেই গতিকে এই সৰুটোও থৈ দিওঁ। এইটো শেষ হ'লে মানে মানে এই ডাঙৰটোৰ পৰা সৰুটোলৈ ট্ৰান্সফাৰ কৰি কৰি থৈ দিওঁ, আৰু সৰুটো ইয়াতে টেবুলতে থৈ দিব পাৰোঁ, উলিয়াই পেলাই খাবলৈ হয়। কিন্তু এই ডাঙৰডাল বাৰু ইয়াতে থাকিলে কেনেকুৱা লাগে দেখিবলৈ, তো এতিয়া সেইটোৱে কৰোঁ, এইটোৰ পৰা অকণমান ইয়াত উলিয়াই পেলাই থওঁ। বাকী আৰু কি আনিলোঁ, সেইটো তেল আনিলোঁ, তেল নাছিলে। তাৰপিছত এই ৰহৰ দালি আনিলোঁ, এয়া কি কয় মচুৰ দালি। তাৰপিছত এয়া চেনি এটা, চেনি আচলতে মোৰ কাৰণে নালাগে, মোকতো মইতো চেনি নাখাওঁৱে, মই খাওঁ গুড় আপোনালোকে জানে। কিন্তু কি হ'ল, দোকানত গুড় নাছিলে, চেনি লিণ্ডাৰ কাৰণে এনেও লাগে আৰু জয়েতো বাৰু চেনি নাখায়। কিন্তু কিবাকিবি যেতিয়া হালোৱা চালোৱা বনাওঁ তেতিয়া কিন্তু মই চেনি খাওঁ, তেতিয়া মানে মই চেনি দি পেলাই খাওঁ, একেবাৰে নাখাওঁ বুলি মই নকওঁ দেই। তো হালধি, হালধি এটা আনিলোঁ আৰু পাপৰ, এইকেইটা বস্তু এতিয়া থৈ লওঁ ৰ'ব। প্ৰথম হৈছে যে এই ঘিটো ট্ৰান্সফাৰ কৰি লওঁ, এইটো মেইন কাৰণ। আমাৰ হাঁহিয়ে ঘি নহ'লে ভাত নাখায়, তাইক একদম ঘি লাগেই লাগে। হাঁহিটো আনকি মাছ মাংস থাকিলেও ঘি খাব বিচাৰে, তাইক নিদিওঁ মই মাছ মাংস থাকিলে ঘি খাবলৈ, কাৰণ মাছ মাংস ঘি এইবিলাক চব বেছি এনেকৈ খাই দিলে মানেতো আৰু পেটে বেয়া হ'ব। হৈ গ'ল, এইটো ইয়াতে ক'ৰবাত থৈ দিওঁ এতিয়াৰ কাৰণে, পিছত এইটো ভৰাব লাগিব আৰু এইটো লৈ যাম। আজি খানাত আছে দাইল, দাইল এয়া ভাত কেৰেলা আৰু অমিতা। বহুত ডাঠ হ'ল আচলতে, আচলতে কি হয় জানে, এই যে এই য়েল' দালটো আচলতে
মই ইমানটা খাই ভাল নাপাওঁ কিন্তু স্বাস্থ্যৰ কাৰণে এই দালিটো ভাল হয় আৰু এইটো বনাবলৈও মই কিবা আন্দাজ নাপাওঁ ইমান বেছি ডাঠ হৈ যায় যিমান মই কমকৈ দিলেও মই এইটো বেছিয়ে হৈ যায় পানীটোৱে অলপ বেছি কি হয় জানো নাজানো আৰু কিবা এটা গণ্ডগোল হয় ভাজি মই বনাইছিলোঁ অকণমানহে আছে ভাজি বেছি নাই এতিয়া মই ভাজি এটা বনাব পাৰোঁ তাৰ কিন্তু মই ভাবিলোঁ যে ভাজি নবনাওঁ কণী আৰু হেৰি বনাওঁ কণী ভুজিয়া বনাই দিওঁ সেয়াই কিবা মন যোৱা নাই কিবা এলাহ এলাহ লাগিছে কেলৈ জানো বুজিয়ে পোৱা নাই কেলৈ লাগিছে কণী বনাই দিম অকণমান দেৰিকৈ বনাম এতিয়া ইমানটা টাইম বুলিবলৈও আছে দুটা বাজি গৈছে হাঁহি প্ৰায় আহি পাওঁতে 2:45 হয় মই আঢ়ৈটামান বজাত এইখিনি বনাই দিম তো সেয়াই এইখিনা বস্তুকেইটা এতিয়া মই থৈ লওঁ এইবিলাক জেগাই জেগাই ৰাখোঁ আৰু তাৰপিছত আপোনালোকক লগ পাম কি যে মানে ঘটনা এটা ঘটিলে মই আপোনালোকক দেখাওঁ ৰ'ব মোৰ এই কাপোৰযোৰ আপোনালোকে দেখিছে নহয় কেইবাৰ বাৰু দেখিছে চাগে পিন্ধা মই ৰ'ব মই ভালকৈ দেখাওঁ এনেকৈ কৰি এইযোৰ কেইবাবাৰো দেখিছে মই কেইবাবাৰো পিন্ধিছোঁ মোক যোৱা বছৰে মোৰ ফ্ৰেণ্ড এজনীয়ে এইযোৰ গিফ্ট দিছিলে তো এইটো হৈছে ইয়াৰ ওপৰৰটো এইটো মানে কুৰ্তাটো ঠিক আছে এই কুৰ্তাটোৰ তলত এটা ধুনীয়া এটা প্লাজো আছিলে ইয়াৰ যোনটো পায়জামাটো সেইটো কি হ'ল কাপোৰযোৰ ধুলোঁ ধুই পেলাই ওপৰত মেলিব দিলোঁ চাদৰ ওপৰত মেলি পেলাই লিণ্ডাই কাপোৰখিনি চপাই পেলাই আনিলে পৰহিয়ে আনিলে পৰহিয়ে আনি পেলাই কি হ'ল মই এই ইয়াতে থৈ দিয়া আছিলে ইয়াৰ এইডোখৰতে তাৰপিছত মই ভাবিছোঁ যে ভৰাম আৰু ভৰাম মানে কি মই এইবিলাক ইস্ত্ৰি কৰিবলৈ দিম বুলি ভাবিছিলোঁ মই বোলো লণ্ড্ৰীত গৈ পেলাই দিমগৈ আজি এইখিনি কাপোৰ উলিয়াইছোঁ যে এইখিনি মই লণ্ড্ৰীত দিবলৈ মানে কোনকেইটা দিম এইকেইটা এনেকৈ এনেকৈ উলিয়াইছোঁ এইবিলাক চবৰে পেৰটো আছে এইযোৰৰ পেৰটো আছে এইযোৰৰো পেৰটো আছে এইটোতো বাৰু ছিংগল পেণ্ট এইটোৰ পেৰটো নাই গম পাইছেনে গোটেই দুনিয়াখন বিচাৰিলোঁ ওপৰত দুবাৰ তিনিবাৰ গ'লোঁ গোটেই ইয়াতে ঘৰত মানে য'ত য'ত কাপোৰ থাকিব পাৰে আৰু তাতে গোটেইবিলাকতে চালোঁ নাই ক'তোৱে নাই মই বোলো ওপৰৰ পৰা তলত ক'ৰবাত পৰিলে নেকি গোটেই তলৰখন মানে চালোঁগৈ এবাৰ তলত গৈ পেলাই চালোঁ ওপৰত গৈ পেলাই যে 10 চালোঁগৈ মই তো তলত গৈ পেলাই চবতে চাইছোঁ কিন্তু বতাহত উৰি যাব পাৰে বুলি চবতে চালোঁ নাই আচলতে কি হৈছে মোৰে গাত বোল লিণ্ডাই চপাই মেলি কাপোৰখিনি চপাই মেলি ইয়াতে জাপি কুচি থৈ দিছিলে পৰহিয়ে মই পৰহিৰ পৰা মানে চোৱাই নাই এনেকৈয়ে থাকিলে কালিও দিনটো তেনেকৈ ব্যস্ত হৈ থাকিলোঁ তো নেচালোঁ আজি আকৌ এতিয়া বোলো এইখিনি মই দিমগৈ আৰু আজি এনেকৈ বুলি ভাবি পেলাই মানে থান ঠিক কৰিলোঁ এতিয়া যদি তলত কেতিয়াবা যদি বতাহত উৰি পেলাই তলত পৰিলেও কোনোবাই পাই পেলাই কোনোবাই যদি লৈও গ'লগৈ তেতিয়াও মানে কোনো হেৰি নাই কাৰণ আমাৰ ইয়াতে থকা মানুহবিলাকৰ যদি ঘৰত পৰে তেতিয়াহ'লে ডেফিনেটলি গ্ৰুপত হ'লেও মেছেজ কৰিলে হয় বা কোনোবাই আহি মানে দিলে হয় আৰু কিবা এটাতো গম পালোঁ হয় ইয়াতেতো ক'তো কাৰো ঘৰত পৰা নাই মোৰ লাগিছে যে তলত পৰিলে আৰু তলত যে মানুহবিলাক অহা যোৱা কৰি থাকে ন কেতিয়াবা কিছুমান মানুহ আহে ৰাতিপুৱা ধৰক মানে গোটেই কম্পাউণ্ডটো সাৰিবলৈ বা হেৰি কৰিবৰ কাৰণে চাফা কৰিবৰ কাৰণেও চাফ চিকুণ কৰিবলৈও মানুহ কিছুমান আহে সেই তাহাঁতিও পাব পাৰে তাহাঁতি পাই পেলাইও লৈ যাব পাৰে বা নাজানো এতিয়া আমাৰ ইয়াৰ মানুহে যদি পালে যদি মানে কি হ'ল নাজানো আৰু মুঠতে মোৰ এই কাপোৰযোৰৰ লগৰ পেণ্টটো নাইকিয়া হ'ল আৰু সেইটো কাৰণে মোৰ বিৰাটেই বেয়া লাগি আছে মই হ'লেও চাওঁ এবাৰ মই ভাবিছোঁ যে হাঁহি স্কুলৰ পৰা অহাৰ পিছত তাইক আবেলি মানে মোৰ আমাৰ এইটো ছাইডৰ মানে ইটো ইফালে ইফালেতো নপৰিব যদি কাৰণ লিণ্ডাই এইটো মুখ আমাৰ এইটো ব্লকৰ একদম পোনে পোনে মেলে কাপোৰবিলাক পৰিলে মানে এনেকৈ কৰি পেলাই পৰিব তো কাৰোবাৰ ঘৰত যদি এনেকৈ পৰে মই গোটেইকেইটা ঘৰলৈ পঠিয়াম গোটেইকেইটা ফ্লেটত পঠিয়াই পেলাই এবাৰ এবাৰ সোধো আম যে কাপোৰ পৰিছে নেকি আমাৰ কিবা কাপোৰ পৰিছে নেকি যদি পৰিছে তেতিয়াহ'লে হেৰি লৈ মানে পাম আৰু নহ'লে মানে গোটেই চালোৱাৰযোৰে একদম ডিছমেচ হৈ গ'ল খেলি মেলি হৈ গ'ল ঠিক আছে ফ্ৰেণ্ডছ এনেই শ্বেয়াৰ কৰিলোঁ আৰু আপোনালোকৰ লগত নক'লেও হৈছিলে কথাটো হ'লেও ক'লোঁ আৰু কেনেকুৱা হ'ল আজি প্ৰেক্টিকেল কেনেকুৱা হ'ল ইণ্ডিয়া ফ্লেগ আঁকি দিলা সঁচানে আৰু অকল সেইটোৱে আহিছিলে আৰু কি আহিছিলে আৰু কি আহিলে তুমি কি লিখিলা মাই নেম ইজ মাইশা গগৈ হৰে মাই ছেকশ্যন ইজ
ওকে সো ফ্রেন্ডস, হাঁহিক লৈ আহিলোগে বাসৰ পৰা আৰু এতিয়া তাই ভৰি হাত ধুব নহয় গা ধুব, গা ধুবা গা ধুবা তো সেয়া তাইক এতিয়া ভাত পানী বাঢ়ি দিওঁ। আৰু মই অলৰেডি খাই ললোঁ, মোৰ বিৰাট ভোক লাগিছিলে। আৰু এতিয়া তাইক অকণমান গা চা ধুৱাই দিওঁ, গা চা ধুৱাই ভাত পানী বঢ়াই বাঢ়ি খুৱাই দিওঁ। আৰু তাৰপিছতে আজি শুব লাগিব অকণমান, শুবনে চাওঁ অকণমান, যদি শুৱে শুৱাবলৈ চেষ্টা কৰিম। আৰু বাকী আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ, বেছি দীঘলীয়া আৰু নকৰোঁ। আকৌ চেষ্টা কৰিম আন এটা ব্লগ আৰম্ভ কৰিবলৈ। আপোনালোক খুব সোনকালে আপোনালোকক খুব সোনকালে লগ পাম অন্য এটা ব্লগত। তেতিয়ালৈ হাঁহি থাকিব, ফূৰ্তিত থাকিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব। কমেণ্ট কৰিলে মানে অকণমান ৰিচটো বাঢ়ে বুলি কয়, গতিকে কমেণ্ট কৰিব, প্লাছ শ্বেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিক মোৰ ব্লগছবিলাক যদি ভাল পায়। আৰু ঠিক আছে, তেতিয়াহ'লে আজিলৈ বিদায় লওঁ। বাই বাই, টেক কেয়াৰ।